Are you excited to go to school, Ahi? Yes. আৰু মুটকে বেছি আসলে শপিং কৰিলে জয়ে হেনাখন মই আকৌ ৰিকভাৰ কৰিছো আৰু ৰিকভাৰ কৰোঁতে মই দুটা তিনিটা ফুটেজ পালো হ্যালো গাইস কি খবৰ বিয়া ধুনিয়া বতৰ কৰিছে আজি মানে একদম গুটি আগবেলাটো সিপ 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 সিপকে বৰষুণ দি থাকিলে আৰু মানে হে একদম পেনপেনিয়া চিপচিপকৈ দি থকাটো নহয় দেই অকণমান দিয়ে আৰু এৰি দিয়ে আকৌ ধুনীয়া বতাহ হেজাক মাৰে তেনেকুৱা বতৰ কৰিছে আৰু এতিয়া একদম বৰষুণ চৰষুণ নাই মিহি মিহি বতাহ মাৰি আছে বিৰাটেই ধুনীয়া ৱেডাৰ কৰিছে আৰু আনফালে এই ফুলজোপাৰ বিষয়ে আপোনালোকে কওকচোন এজোপা যে ৰাতিপুৱা হোৱাৰ লগে লগে ইমান ধুনীয়াকৈ ফুলি যায় আৰু দুপৰীয়া হৈ যোৱাৰ লগে লগে আৰু আবেলি হৈ অহাৰ লগে লগে এজোপা একদম এনেকৈ হৈ যায় আৰু আবেলি ৰাতিলৈতো পূৰা একদম মানে একো নাই আৰু ফুলিছে বুলি যে একো ধৰিবই নোৱাৰি আনফালে মোৰ এইজোপা গোলাপ গ'ল এজোপা বেয়া হ'লগৈ এপাহ গোলাপ আৰু আনফালে এয়া নতুনকৈ এটা কলি ওলাইছে নতুনকৈ কলি আহিছে ফুলিব আৰু কাইলৈ পৰহিলৈ ভিতৰত আৰু এইফালে মই আগৰ ব্লগ এটাত দেখাইছিলোঁ আপোনালোকক এইজোপা আনিছিলোঁ যে মই নতুনকৈ আনিছিলোঁ ইয়াত এটা ফুলি আছিলে খুব ধুনীয়াকৈ ফুলি আছিলে মোৰ মাতষাৰ শুনিছেনে বাৰু সেই তলত আমাৰ মানে কিবা হেৰি কৰি আছে কাম কৰি আছে তো এপাহ খুব ধুনীয়াকৈ ফুলিছিলে সেই ফুলপাহ মানে মৰিলেগৈ আৰু আৰু আনফালে ইয়াত এটা দুটা আৰু এইটো এটা তিনি নম্বৰ তিনিটা কলি আহিছে বাকী এইকেইবিলাকতো এনেকুৱা এতিয়া আৰু আবেলি হৈ আহিছে আবেলি মানে কি এতিয়া মই যদি টাইমটো কওঁ আপোনালোকক চাৰিটামান বাজিছে আৰু এতিয়া মই ৰেডি হৈছোঁ এফালে যাবলৈ আচলতে কি জানে বজাৰ কৰিবলৈ যাওঁ ইমান বেছি চেল লাগি আছে যোনটো সময়ত মেক্সিমাম বেছি চেল লাগিছিলে সেইখিনি সময়ত বজাৰ চজাৰ কৰা নহ'লে একো এটা বস্তু কিনিবই নাপালোঁ এবাৰ মানে বজাৰখন দেখিয়ে নাপালোঁ ঘৰৰ বজাৰ কৰোঁতে কৰোঁতে নিজৰ বজাৰ একোৱে কৰা নহ'ল আৰু এতিয়া চেলবিলাক শেষেই হ'ল প্ৰায় শেষ হ'ল বুলিয়ে ক'ব পাৰি মই নাজানো যে আজিৰ ডেটত মই যদি যাওঁ বজাৰলৈ মলবিলাকলৈ তেতিয়াহ'লে চেল ক'ৰবাত লাগি আছেনে নাই মই মোৰ লগা নাই যে ক'ৰবাত লাগি আছে তথাপিও ফিংগাৰ ক্ৰছ কৰি পেলাই মানে মই কৈছোঁ যে আজি যাওঁ কাৰণ কেলৈ নতুন নতুন কাপোৰ দুটামান অৱশ্যে মানে নিকিনিলেও হয় কিন্তু চেল বুলি ক'লে অকণমান কিনো কিনো লাগি থাকেতো আৰু বহুত দিন মই তেনেকৈ বজাৰ চজাৰ কৰা হোৱা নাই সেই গতিকে মই ওলাই ৰেডি হ'লোঁ আনফালে হাঁহি ওলাই আছে তাই মানে এতিয়া অথনিৰ পৰা বহি পেলাই তাই একদম কিবা কিবি হেয়াৰ বেণ্ড চেয়াৰ বেণ্ড মাৰি আছে অঁ এইয়া দেখিছানে কি কৰি আছা কি কৰিছা মামা ফেচ ৱাৰ এইটো কি ফেচ ৱাৰ মেকআপ কৰি আছোঁ এইবিলাক আৰু তোমাৰ ৰুমটো দেখাই দিওঁ চবকে দেখাই দিওঁ কি অৱস্থা কৰি থৈছা দেখাই দিওঁ ফাৰ্ষ্টটো হৈছে এই টুলখন দেখিছা নহয় এইখন ইয়াত এনেকৈ পেলাই থৈছে তাৰপিছত আপোনালোকক যদি মই বিচনাখন দেখাওঁ ইয়াত দেখিছানে হাঁহিয়ে কি কৰি থৈছে এইয়া এইয়া গোটেই ইউনিফৰ্মবিলাক হাঁহিৰ এতিয়া স্কুল খুলিব অলৰেডি যদি আপোনালোকে ব্লগটো চাই তেতিয়াহ'লে গম পাই যাব স্কুল অলৰেডি খুলিয়ে গ'ল আচলতে অহা কাইলৈৰ পৰা তাই স্কুল খুলিব তো এইবিলাক আজি ধুই মেলি মানে হেৰি কৰি থৈছিলোঁ এতিয়া হাঁহিয়ে এইবিলাক কৈছে কি নাই এইবিলাক এনেকৈয়ে থাকক বিচনাত এনেকৈ থাকক তেতিয়া মানে মই কাইলৈ শুই উঠিয়ে পিন্ধিব পাৰিম কিন্তু বিচনাখন কেনেকুৱা লাগি আছে দেখিবলৈ তো সেনেকুৱা হৈছে আনফালে জয়ে এনেই এনেই বিচনাতে পৰি আছে ওলাবলৈ দিছিলোঁ এতিয়ালৈকে ওলাইছে নে নাই ওলোৱা নায়ে ওলোৱা আকৌ মোবাইল চাই চাই পৰি আছে এতিয়া এয়া উঠা ওলোৱা হাঁহি ওলালে এই তোমাৰ সদায় সদায় লেঠা সদায় সদায় লেঠা হওক এহেদিনা চবেই কয় যে মই চবতছে বেছি দেৰি কৰোঁ বুলি কিন্তু মোৰ সদায় ফাৰ্ষ্টত হৈ যায় মই ফাৰ্ষ্টত হৈ পেলাই মই মানে ওলোৱাৰ পিছত এহেঁতি ওলাম বুলি কয় তাৰ পিছতো নোলায় দেখিলে মই এতিয়া তিনি মিনিট কথা পাতিলোঁ দেই ইয়াতে ওলাই আছে প্ৰায় চাৰি মিনিট হ'ব হ'ল মই কথা পাতিলোঁৱেই মোৰ হৈয়ে গ'ল কিমান দেৰি তথাপিও তাহাঁতি ওলোৱা নাই আৰু এহেঁতি কয় যে মই সদায় দেৰি কৰোঁ বুলি বাট এনিৱে যেতিয়া সিহঁতক লৰালৰি কৰোঁ বাপেক দিয়ে দুইটাকে মই টনা আঁজোৰা গৈ পেলাই সোনকালে উলিয়াওঁ উলিয়াই পেলাই আমি যাওঁ আৰু তাৰপিছত গৈ পেলাই চাওঁচোন কোনখন মলত যাওঁ এতিয়া একো ভাবা নাই তেনেকৈ দুটামান ব্ৰেণ্ড মোৰ মাইণ্ডত আছে যে এইকেইটা এইকেইটা বস্তু পেলাই মানে কি হয় মই অকণমান মানে বস্তুটো কোৱালিটিটো ভাল হ'ব লাগে আৰু লগতে অকণমান দামটো ৰিজনেবল হ'ব লাগে তেনেধৰণৰ দুই তিনিটামান ব্ৰেণ্ড মই বেছি ভাল পাওঁ সেইকেইটা ব্ৰেণ্ডৰ পৰাই মই লওঁ
বাকি একদম মানে কোয়ালিটি ভাল নহয় কিন্তু খুব কমত পায় হেনুকা বস্তুবিলাক বেছি কি হয় লবটো পারি কিন্তু বেছি লাস্টিং নকৰে বেছি দিন না যায় প্লাস কোয়ালিটিটো এবার দুবার ওয়াশ করার পিছতে একদম বরবাদ হয়ে যায় সো কোয়ালিটি অকনমান ভাল হলে মানে বস্তুটোর দামটো বাঢ়ি যায় কিন্তু তেতিয়া অকনেবা লাগে যে ইমান দামি কিন্তু মানে হেতু বস্তু আসলে ওয়ার্থ ইট হয় হেতু কারণ বহুত বার আপনি পিন্ধিব আপনি ধুব আপনি হেৰি কৰিব কিন্তু এইবিলাকৰ কোয়ালিটিবিলাক বেয়া নহয় সো তেনেকুৱা নিচিনা বস্তু দুটামান লবলে পালে ভাল আৰু তো আৰু বেছি কথা নকওঁ এতিয়া তেতিয়াহ'লে মানুহকেইটা সোনকালে উলিয়াই পেলাই লৈ যাওঁ আৰু কি কি লৈছোঁ সেয়া আপোনালোকক পিছত দেখাম ঠিক আছে ফ্ৰেণ্ডছ এয়া পিছদিনা ৰাতিপুৱাৰ দৃশ্য মই ৰাতিপুৱাই কাপোৰ ধুইছিলোঁ আৰু এই কাপোৰখিনি এতিয়া ওপৰত মেলিব লাগিব গতিকে মই এটা গামলাত উলিয়াই লৈছোঁ আৰু আনফালে আজিৰ পৰা হাঁহিৰ স্কুল খুলিছে গতিকে মই তাৰ বাবে এয়া টিফিন ৰেডি কৰিছোঁ অকণমান পাস্তা ৰেড চচ পাস্তাই মই বনাইছোঁ আৰু ইটো সিটো কিবাকিবি ফ্ৰুট চ্ৰুটছ দিম তাইক তেনেকৈ মই আজি পঠাব লাগিব প্ৰথম দিন গতিকে খুব এক্সাইটেড হৈ আছে তাই শুনিছা পাৰিছা আৰ ইউ এক্সাইটেড টু গ' টু স্কুল হাঁহি Yes. Okay. Come and have your breakfast. Come soon. হাঁহি লাহেকৈ এতিয়া ডাঙৰ হৈছে গতিকে তাই ইউনিফৰ্ম জোতা মোজা এইবোৰ নিজেই আজিকালি পিন্ধিবলৈ ট্ৰাই কৰে যদিও অকণমান ইফাল ইফাল হৈ থাকে মই মিলাই দিওঁ কিন্তু তাই তথাপিও চেষ্টা কৰে নিজে এইবিলাক পিন্ধিবলৈ পিছে ৰাতিপুৱাৰ সময়ত তাই খোৱাটো বহুত লেজি কৰে খুব লাহে লাহে খায় আৰু বাছখন আহি যায় সেই গতিকে মই ৰাতিপুৱা ব্ৰেকফাষ্টটো তাইক নিজে খুৱাই দিবলৈ প্ৰেফাৰ কৰোঁ চ' আজি বহুদিনৰ মূৰত তাই স্কুল যাব আফটাৰ ছামাৰ ভেকেশ্যন গতিকে এক্সাইটেডো হৈ আছে সেই গতিকে খানাটো আৰু শ্ল' হ'ব গতিকে ইয়াতে মই বহি তাইক খুৱাই আছোঁ ভাত হাঁহিৰ স্কুল বাছখন আহিবলৈ এতিয়াও 5-10 মিনিটমান আছে সেই গতিকে মই ভাবিলোঁ এইকণ সময়তে মই ওপৰত কাপোৰখিনি গৈ মেলি থৈ আহোঁগৈ কাৰণ এবাৰ হাঁহি গুচি যোৱাৰ পিছত মই ঘৰৰ বেলেগ কামত লাগি যাম আৰু তেতিয়া কাপোৰখিনি থাকিও যায় এনেকৈ আচলতে আগতেও বহুতবাৰ হৈছে মই অফিচলৈ গুচি যাওঁগৈ আৰু কাপোৰবিলাক মেলিবলৈ পাহৰি যাওঁ চ' সেইকণ সময়তে তই কাপোৰখিনি মেলি মই এতিয়া হাঁহিক বাছত উঠাবলৈ যাম অ'কে ফ্ৰেণ্ডছ আজি আচলতে কোনদিনা হয় মই নিজেই নাজানো আচলতে কি হ'ল মই দুটা দিন ব্লগ কৰিছিলোঁ যোৱা মানে এদিন ব্লগ কৰিছিলোঁ যোনদিনাখন মই কাপোৰ কানিবিলাক আনিছিলোঁ আৰু কাপোৰ কানিবিলাক আনি মেলি মই সেইদিনাই গোটেই মানে কি কি আনিছিলোঁ কি কি শ্বপিং কৰি আনিলোঁ সেই সকলোবিলাক মই ৰেকৰ্ড কৰি লৈছিলোঁ আৰু তাৰপিছত মই পিছদিনাখন গোটেইবিলাক কাম কাজবিলাক কৰি আৰু আজিৰ দিনটোত মই মানে এডিটিঙত বহিছিলোঁ তো কথাটো হ'ল যে মই যেতিয়া এডিটিঙত বহিলোঁ বহি যেতিয়া আছোঁ মই তেতিয়া চাইছোঁ ৰিয়েলাইজ কৰিছোঁ যে মই কাপোৰ কানিবিলাক আনি পেলাই বজাৰৰ পৰা মানে সেই ব্লগখিনি বজাৰৰ পৰা যে ঘৰলৈ আহিলোঁ ঘৰত আহি পালোঁহি কাপোৰ কানি সলাই মেলি মই আপোনালোকক গোটেই মোৰ কি কি শ্বপিং কৰি আনিছোঁ এই সকলোবিলাক যে দেখুৱাইছোঁ সেই ফুটেজটোৱে নাই
মানে ফুটেজ তো উড়ি গল এটা কেনেকে উড়ি গল কি উড়ি গল মুখ এবলা একু নহুদিব মই একু না জানো মুঠতে হে ফুটেজ তো ডিলিট হৈ গল আর মানে নাই হে ফুটেজ তো তার পিছত মই তো ভাবিছো আছে বলি তো হে গটিকে মই ইভেন কি হৈছিলে মই যেটু শপিং মলত মই জিকিটা আজি বস্তু আপোনালোক দেখাম এক গুটে কিটা বস্তু মই ট্রাইল কৰিছিল ইয়াৰে মাত্র দুটা ফুটেজ মই পাইছো যুনকিটা মই এডিটিং অন লগাইছো বাকি বাকি কিটা ফুটেজ একুয়ে নাই মানে হে শপিং কৰা ফুটেজ বিলাকু নাই শপিং অন মই এবলা জি জি কাপোৰ পিনি পেলাই ট্রাইল কৰি ট্রাইল রুমত সেই ফুটেজও নাই একুয়ে ফুটেজ নাই সো মই আজি ভাবিলো যে মই বহি পেলাই আপনার দেখাই দিও যে মই আসলে কি কি আনিছিল আর মোটকে বেশি আসলে শপিং করলে জয়ে সেদিন মানে অ্যামাউন্টটো তার মূর অ্যামাউন্টতকে তার অ্যামাউন্টটো বেশি হয়ে গেল যদিও এবলাক আমি সব বস্তু সেলত পাইছো কিছু 50% কিছু 30% কিছু 40% সো এইটো একটা ব্লু কালারের টি শার্ট জয়ে আনিছিলে জয়ে সব আমি মানে ইমান ধুনিয়াকে মই গোটেইবিলাক শপিং করে মেলি ব্যাগটোর সহিতে গোটে আনি পেলাই ললো মোর এতিয়া ইমান মাথাটো বেয়া হয়েছে নয় এডিটিং করার টাইমত যে মানে ফুটেজবিলাক নাই ইভেন আমি এইবিলাক আৰু যোনবিলাক কাপোৰ এইটো যেনেকে টি শার্টটো এইটো জয়ে অলরেডি পিন্ধিলে পিন্ধিয়ার পিছত মানে এইটো এতিয়া মই এডিটিংত মানে লগাইছো তারপিছত সেইকাৰণে এনেকুৱা ফুটমুচ হৈ আছে এইটো পিন্ধা নাই সো এইটো এটা হোৱাইট কালারের শার্ট লৈছিলে জয়ে তারপর আরও একটা এইটু হোয়াইট কালারের শার্ট লৈছে এইটু লিভাইজর হয় এইটু বিরাট ধুনিয়া লাগিছে এইকেইটা মানে 40% অফত পাই আসলে নাকি জয়ে 40% আর একটা জিন্সও ললে সো এনেকা হয় প্রত্যেকবারে এনেকাই হয় যে বজার করবলে যাও মই কিন্তু লয় হিহে ম্যাক্সিমাম বস্তু তারে হয়গে তারপর মই এইটু একটা শার্ট একটা নিচিনা লৈছিল লং স্লিভ ফুল স্লিভর শার্ট এইটু মই পিন্ধিলোয়ে জানানে পিন্ধি মেলি মই এইটো ওয়াশিং মেশিনত ভৰাই থৈছিলোঁ উলিয়াই পেলাই আনি পেলাই মই এতিয়া আপোনালোকক দেখাইছো তাৰপিছত আৰু এটা শ্বাৰ্ট ললোঁ মই এইটো এটা এইটো ছেটিনৰ শ্বাৰ্ট এটা হয় চ' এইটো এটা লৈছোঁ এইবিলাক সব মই 50% ডিস্কাউণ্টত পাইছোঁ এনে অৰিজিনেল দামবিলাক বহুত হয় এইটো শ্বাৰ্টটো আছিলে কাজো আৰু তাৰপিছত এই ড্ৰেছটো লৈছোঁ এইটো বিৰাট ধুনীয়া ড্ৰেছ লং স্লিভ মানে ফুল স্লিভ ড্ৰেছ হয় বিৰাটে ধুনীয়া এনেকে কলার আছে এনেকে কলার আছে সো এইটো মার্কস এন্ড স্পেন্সারর আর মার্কস এন্ড স্পেন্সার আর একটা ট্রাউজারও লৈছো এইটো একটা ট্রাউজার একটা লৈছো সো এইটো একটা হয় আমি আসলে যেতিয়া গলো নহয় মই যাওঁতে কৈছিলোঁ সেইখিনি আছে সেইখিনি ফুটেজও আসলে ডিলিটে হৈ গৈছিলে আসলে গোটেই ফুটেজবিলাকে ডিলিট হৈছে মই আকৌ ৰিকভাৰ কৰিছোঁ আৰু ৰিকভাৰ কৰোঁতে মই দুটা তিনিটা ফুটেজ পালোঁ ৰাখিলি আৰু বাকীখিনি ফুটেজ মই নাপালোঁ ৰিকভাৰ কৰিব নোৱাৰিলোঁ মানে সেইখিনি কেনেকৈ কি হ'ল ভগৱান জানে চ' সেয়ে মই যাওঁতে কৈছিলোঁৱে যে অলৰেডি আমাৰ বহুত দেৰি হৈ গৈছে এইবাৰ চেলত যোৱা চ' আমি যাওঁতে যাওঁতে মানে কি যোনবিলাক বস্তু ভাল লাগে সেইবিলাক বস্তু আউট অফ ষ্টক হৈ গ'ল চাইজবিলাক যোনবিলাক আৰু যোনবিলাক আছে সেইবিলাকৰ আমাৰ চাইজে নিমিলে এনেকুৱা নিচিনা কাৰণ সেয়ে বহুত দেৰি হৈ গ'ল এইবাৰ শ্বপিং কৰিবলৈ তেনেকৈ চেলত যোৱা নহ'লে ইমান দেৰিকৈ গৈছোঁ যে অলৰেডি চবেই মানুহবিলাকে শ্বপিং টপিং কৰি মেলি আদায় আৰু আজৰিয়ে হ'ল চ' সেইকেইটাই ফ্ৰেণ্ডছ মোৰ ফুটেজ ডিলিট হোৱাৰ কাৰণে মই আপোনালোকক বহি পেলাই এতিয়া দেখুৱাই দিলোঁ এতিয়া আকৌ মই এইটো ভিডিও ইয়াতে সমাপ্ত কৰোঁ আৰু লগালগ মই এডিটিঙত বহোঁ আৰু এডিটিঙত বহি আপোনালোকে ভিডিঅ'টো চাবলৈ পাব চ' ফ্ৰেণ্ডছ বাই বাই আমি পুনৰ লগ পাম অন্য এটা ব্লগত বাই